হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ত ইতিমধ্যে আমাৰ এডমিশ্যন প্ৰক্ৰিয়া প্ৰায় শেষ হৈছে আৰু তাৰ লগে লগেই আমি ছাত্ৰ ছাত্ৰীসকলক অনলাইন শিক্ষা ব্যৱস্থাৰ প্ৰৱৰ্তনৰ কাৰণে আহ্বান জনাইছোঁ আৰু এই ক্লাছসমূহ আমি অতি শীঘ্ৰে আৰম্ভ কৰিম আৰু বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰু ডিগ্ৰী ফাৰ্ষ্ট ইয়েৰৰ অনলাইন ক্লাছবোৰ আৰম্ভ হ'ব আৰু আগষ্টৰ 3 তাৰিখৰ পৰা আমি হায়াৰ ছেকেণ্ডেৰী অনলাইন ক্লাছ আৰম্ভ কৰিম জয় জয়তে মই আমাৰ মহাবিদ্যালয়ত যিসকল ছাত্ৰীয়ে এইবছৰ উচ্চতৰ প্ৰথম বাৰ্ষিক আৰু স্নাতক প্ৰথম বাৰ্ষিকত নামভৰ্তি কৰিছে সেই সকলোকে অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি মই এই অনলাইন শ্ৰেণীসমূহ আৰম্ভ কৰাৰ আগমুহূৰ্তত তোমালোকক উদ্দেশ্যি দুআষাৰ ক'বলৈ ওলাইছোঁ হায়াৰ ছেকেণ্ডেৰী ক্ষেত্ৰত আমি 3 আগষ্টৰ পৰা দিনে 4টা বিষয়ৰ পাঠদান কৰিম আৰু প্ৰত্যেকটো বিষয়ত আমি আধা ঘণ্টা সময় ল'ম আৰু আধা ঘণ্টাৰ পিছত 5 মিনিটৰ কাৰণে আমি এটা ব্ৰেক দিম আৰু পুনৰ দ্বিতীয়টো শ্ৰেণী আৰম্ভ কৰিম গতিকে এই বিষয়ে ডিটেইল আমাৰ কাৰ্যসূচী কাইলৈৰ পৰা তোমালোকে পাবা আৰু মই আশা কৰিছোঁ যাতে এই যি অনলাইন ক্লাছ হ'ব সেই ক্লাছখিনিত তোমালোক উপস্থিত থাকি শিক্ষকসকলৰ লগত মত বিনিময় কৰি লাভান্বিত হ'ব বুলি আশা কৰিছোঁ আৰু আমাৰ যি ডিগ্ৰী প্ৰথম বাৰ্ষিকৰ ছাত্ৰী আছে তেওঁলোককো মই আমাৰ মহাবিদ্যালয়ত নামভৰ্তি কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ অভিনন্দন জনাইছোঁ আশা ৰাখিছোঁ আমাৰ মহাবিদ্যালয়ৰ যিখিনি সা সুবিধা আছে সেই সা সুবিধাখিনি তোমালোকে গ্ৰহণ কৰিবা আৰু নিয়মিতভাৱে শ্ৰেণীসমূহত উপস্থিত থাকি নিজৰ যিখিনি তোমালোকৰ অভাৱ আছে সেইখিনি পূৰণ কৰিবা বুলি আশা কৰিছোঁ আৰু মহাবিদ্যালয়ত যেতিয়া আমাৰ তোমালোক নিজে আহিবা তেতিয়া কিছুমান নীতি নিয়ম তোমালোকে মানি চলিব লাগিব প্ৰথম কথা হৈছে মহাবিদ্যালয় সোমোৱাৰ লগে লগেই তোমাৰ যিটো সাজপাৰ সেইটো আমাৰ মহাবিদ্যালয়ৰ যিটো ইউনিফৰ্ম সেইটো হ'বই লাগিব নহ'লে আমাৰ ইয়াত সোমাবলৈ দিয়া নহ'ব দ্বিতীয়তে তোমালোকে ক্লাছৰুম বা তেনেকুৱাকৈ কলেজৰ বাহিৰত বা ফিল্ডতে হওক তেনেকুৱা ঠাইত মোবাইলটো ব্যৱহাৰ কৰিব নোৱাৰিবা আৰু বিশেষ কাৰণত যদি তোমালোকে মোবাইলটো ব্যৱহাৰ কৰিব লাগে তেতিয়া আমাৰ শিক্ষকসকলৰ অনুমতি লৈ তাৰ কাৰণে বেলেগ স্থানত সুবিধা কৰি দিয়া হ'ব গতিকে এইবিলাকৰ ব্যৱহাৰে অকণমান তোমালোকৰ পঢ়াত ব্যাঘাত জন্মাব বুলি আমি এইটো ব্যৱস্থা লোৱা হৈছে আৰু যি এই নীতি নিয়ম উলংঘা কৰে আমাৰ শাস্তিমূলক ব্যৱস্থাৰো ইতিমধ্যে আমি ঘোষণা কৰিছোঁ তাৰোপৰি যেতিয়া শ্ৰেণীসমূহ চলি থাকিব মহাবিদ্যালয়ত তেতিয়া আমাৰ যিটো ৱৰ্কিং আৱাৰ তোমালোকৰ সেই সময়ৰ ভিতৰত মহাবিদ্যালয়ৰ যি সাজপাৰ সেই সাজপাৰ পিন্ধি বাহিৰত যিকোনো স্থানত তোমালোক ঘূৰি ফুৰিব নোৱাৰিবা গতিকে আমি সেই কথাটো আজি সতৰ্ক কৰি দিছোঁ কাৰণ তেনেকুৱাবিলাক কথাই মহাবিদ্যালয়ৰ দুৰ্ণা মানে আৰু মহাবিদ্যালয়ৰ যি শৈক্ষিক পৰিৱেশ সেইটো বিনষ্ট হয় গতিকে তেনেকুৱা কাম যাতে তোমালোকে নকৰা তাৰোপৰি যিটো সময়ত তোমালোকৰ অফ থাকে তেতিয়া আমাৰ এটা সুন্দৰ লাইব্ৰেৰী আছে তাত বহুতো কিতাপ আছে বিভিন্ন বিষয়ৰ গতিকে তাত তোমালোকে যাব পাৰা ইয়াৰ উপৰিও আমাৰ ইনড'ৰ ষ্টেডিয়াম যথেষ্ট আহল বহল 2খনকৈ বেডমিণ্টন কোৰ্ট আছে আৰু অন্যান্য সা সুবিধাৰে ভৰপূৰ আৰু এটা হাইটেক জিমো আছে গতিকে তেনেকুৱাবিলাক যিবিলাক চেণ্টাৰ আছে তাত তোমালোকে অফ পিৰিয়ডত যাব পাৰা বা মহাবিদ্যালয়ৰ 3 বজাত ধৰা তোমাৰ ক্লাছ শেষ তেতিয়া তাৰপিছতো যাব পাৰা গতিকে সেই সুবিধাখিনি আমি ল'ব লাগিব আৰু আজিকালি অকল পঢ়া শুনাত লাগি থাকিলেই নহ'ব অন্যান্য খেলা ধূলা বা সাংস্কৃতিক তেনেকুৱা সেই দিশতো তোমালোক আগবাঢ়ি যাব লাগিব আৰু খেলা ধূলাত আমাৰ মহাবিদ্যালয়ৰ এটা সুনাম আছে মই তোমালোকক গৌৰৱেৰে জনাওঁ যে আমাৰ অসম দলত আমাৰ মহাবিদ্যালয়ৰ 3টা টীমত বিশেষকৈ বেডমিণ্টন বক্সিং আৰু ভলীবল তাত আমাৰ ছাত্ৰীয়ে
তাত আমাৰ প্ৰতিনিধিত্ব কৰি আহিছে গতিকে তেনেকুৱাবিলাক সুবিধা আছে পঢ়া শুনাৰ লগতে আশা কৰিছোঁ তোমালোকে সেইখিনি সুবিধাও গ্ৰহণ কৰিবা আৰু মহাবিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিবা ইয়াৰ উপৰিও আমাৰ চৰকাৰে এতিয়া যি নতুন শিক্ষা ব্যৱস্থা প্ৰৱৰ্তন কৰিবলৈ ওলাইছে সেইখিনি বিষয়েও তোমালোক অৱগত হ'ব লাগিব আৰু তাৰ ওপৰতো আমাৰ যথেষ্টখিনি আলোচনা হ'ব আমি 14 আগষ্টত সেই সম্পৰ্কে এখন আলোচনা সভা পাতিবলৈ ওলাইছোঁ সেইবিলাকতো তোমালোকে অংশগ্ৰহণ কৰিবা তাত আমাৰ বিশ্ববিদ্যালয়ৰ কেইবাজনো গণ্যমান্য ব্যক্তি অংশগ্ৰহণ কৰিব গতিকে তাৰ পৰা তোমালোকে বহু কথা শিকিবা তাৰোপৰি আমাৰ অহা 17 আগষ্টৰ পৰা যিটো ৰেগুলাৰ অনলাইন ক্লাছ সেইটো আমাৰ তাৰ ৰুটিন আমি উলিয়াম ইতিমধ্যে আমি যোৱা কেইবামাহতো আমি অনলাইন ক্লাছ আমাৰ শিক্ষকসকলে কৰি আছে আৰু এই মাহত আমাৰ বহুতো ৱেবিনাৰ আমি পাতিছোঁ কেৰিয়াৰ কাউন্সিলিং তাৰপিছত তোমাৰ কোভিড-19ৰ ওপৰত মেণ্টেল হেল্থ তেনেকুৱা বহুতো কৰিছোঁ আৰু কালিলৈ পৰা আমি এটা কম্পিউটাৰৰ ওপৰত এটা এমডিপি কৰিবলৈ ওলাইছোঁ ইতিমধ্যে আমাৰ প্ৰস্তুতি সম্পন্ন হৈছে গতিকে সেইখিনি সুবিধা আমাৰ ইয়াত আছে তাৰোপৰি আমাৰ মহাবিদ্যালয়ৰ পৰা যিবিলাক আৰু কেইবাখনো ৱেবিনাৰ হ'ব সেইবিলাকত তোমালোকে অংশগ্ৰহণ কৰিব পাৰিবা আৰু সেইখিনিত অংশগ্ৰহণ কৰি তোমালোক উপকৃত হ'ব বুলি আশা কৰিছোঁ আৰু 17 তাৰিখৰ পৰা তোমালোকৰ যি ৰেগুলাৰ অনলাইন ক্লাছ হ'ব সেই তাৰ আমি ৰুটিন তোমালোকক দিম গতিকে তাৰ কাৰণে প্ৰস্তুত হৈ থাকিবা আৰু প্ৰায় সুধি আছে আমাক ছাত্ৰীসকলে যে কেতিয়া কলেজ খুলিব আমি কেতিয়া যাব পাৰিম গতিকে সেই সংক্ৰান্তত মই ক'বলৈ ওলাইছোঁ দুআষাৰমান আমি চৰকাৰে ঘোষণা কৰা অনুসৰি ছেপ্টেম্বৰ মাহৰ পৰা চাগে আমি মহাবিদ্যালয় খুলিব পাৰিম তোমালোক চাগে আহিব পাৰিবা কিন্তু যথেষ্ট নীতি নিয়ম থাকিব তোমালোকৰ মুখত মাস্ক থাকিব লাগিব ধৰা আৰু যিটো চেনিটাইজেশ্যন ছিষ্টেম আছে সেইটো টেম্পাৰেচাৰ ৰেকৰ্ডৰ কাৰণে আমাৰ ব্যৱস্থা আছে গতিকে সেইখিনি কৰি লৈহে তুমি মহাবিদ্যালয়ত সোমাব পাৰিবা প্ৰথম টেম্পাৰেচাৰটো চেক কৰিব লাগিব মাস্ক আৰু চেনিটাইজাৰ ব্যৱস্থা আমি ইতিমধ্যে ৰাখিছোঁ আমাৰ কলেজৰ কেম্পাছত 2টাকৈ চেনিটাইজাৰ আছে অট'মেটিক গতিকে সেইকেইটা ব্যৱহাৰ কৰিব লাগিব তাৰপিছত সোমাব পাৰিবা আৰু নিশ্চয় আমি এটা ৰুমত 15 জনী ছাত্ৰী আমি ব্যৱহাৰ মানে ইউজ কৰিব পাৰিব আমাৰ 15 জনীয়ে কিন্তু যদি ৰুমৰ চাইজ ডাঙৰ হয় তেতিয়া সেইমতে আমি প্ৰৰ্চনেট অনুপাতত তোমালোকক ব্যৱস্থা কৰিম গতিকে সেইখিনি তেতিয়া আমি কৰিম তথাপিতো এনেই জনাই থৈছোঁ গতিকে তেনেকুৱা এটা ব্যৱস্থা চাগে আমাৰ ছেপ্টেম্বৰ মাহত হ'ব গতিকে সেইখিনি কথা কিন্তু যেতিয়া আমাৰ নতুনকৈ শ্ৰেণী আৰম্ভ হ'ব আৰু কিছুমান নীতি নিৰ্দেশনা আছে বিশেষকৈ আমাৰ যিটো উপস্থিতিটো আমি খুব ষ্ট্ৰিক্ট কৰিছোঁ 75% এটেণ্ডেঞ্চ নহ'লে আমি পৰীক্ষা দিবলৈ নিদিম আৰু তেনেকৈ তাত মাৰ্কিঙো আছে 80 এবভ পালে কিমান পাবা ধৰা 90 পালে কিমান পাবা তেনেকুৱা এটা ব্যৱস্থাও আছে মাৰ্কিঙৰ গতিকে সেইখিনি মানি চলিব লাগিব আৰু 75ৰ যদি কম হয় আমাৰ ইয়াৰ পৰা পৰীক্ষাত বহিবলৈ দিয়া নহ'ব আৰু মাজত যিবিলাক পৰীক্ষা হ'ব ইন ছেমেষ্টাৰত বা হায়াৰ ছেকেণ্ডেৰী ক্ষেত্ৰত এবছৰৰ ভিতৰত আমি টেষ্ট বা তেনেকুৱা ইউনিট টেষ্ট জাতীয় পৰীক্ষাবিলাক পাতিম সেইবিলাকত তোমালোক থাকিব লাগিব আৰু পৰীক্ষা দিব লাগিব নহ'লেও কিন্তু প্ৰমোশ্যন বন্ধ কৰা হ'ব গতিকে সেইখিনি নীতি নিয়ম তোমালোকে মানি চলিব লাগিব আৰু তাৰ উপৰিও অন্য যি শিষ্টাচাৰ আৰু শিক্ষক আৰু ছাত্ৰীৰ মাজত যিটো সম্পৰ্ক সেই সম্পৰ্কটো তোমালোকে বুজি পাব লাগিব কেনেকৈ এজন শিক্ষকক সন্মান কৰিব লাগে সেই তেনেকুৱা কিছুমান শিষ্টাচাৰৰ কথা আছে সেইখিনি কথাও তোমালোকে শিকিব লাগিব আৰু সেইবিলাকৰো আমাৰ বহুত কাউন্সেলিং হয় ইয়াত তেনেকুৱা ৱৰ্কশ্বপো হয় সেইবিলাকো তোমালোকে অংশগ্ৰহণ কৰিব লাগিব লাইফ স্কিলৰ ওপৰতো আমাৰ ইয়াত কৰ্মশালা হয় সেইবিলাকতো তোমালোক উপস্থিত থাকিব লাগিব ইয়াৰ উপৰিও আমাৰ NCC আছে NSS আছে গতিকে তেনেকুৱাখিনি সুবিধাও আমাৰ মহাবিদ্যালয়ত উপলব্ধ আমাৰ NCC ছোৱালীয়ে যথেষ্ট ইয়াত আমাৰ ভাল ফল দেখুৱাই মহাবিদ্যালয়ৰ গৌৰৱ আনিছে এতিয়া অসমৰ বাহিৰত বহুতো আছে গতিকে সেইখিনিৰ ওপৰতো গুৰুত্ব দিব লাগিব আৰু অন্য সাংস্কৃতিক দিশতো আমাৰ ছোৱালী বহুত আগবঢ়া আমাৰ ইয়াৰ পৰা বহুতো ভাল গায়ক গায়িকা ওলাইছে গতিকে তেনেকুৱাবিলাকো সুবিধা আছে গতিকে সেইখিনি আমি সদ্ব্যৱহাৰ কৰিব লাগিব অকল আমি BA চাৰ্টিফিকেটখন লৈ ওলাই গ'লে নহ'ব আৰু তাৰ লগে লগে আমি নিজকে যোগ্য কৰি তুলিব লাগিব আৰু আমাৰ যি কম্পিউটাৰ কোৰ্চ আছে ইয়াত সেইটো আমি প্ৰায় আমাৰ 70% ল'ৰা ছোৱালীয়ে সেইটো লয় গতিকে সেইটোৰ যোগেদি বহু ছাত্ৰী উপকৃত হৈছে আৰু কাটিং টেইলৰিং আছে আমাৰ ইয়াত বিশেষকৈ
আর স্পোকেন ইংলিশ আছে আর সেই কোর্সবিলাকৰ পৰা আমাৰ ছয়লে গৈ স্বাৱলম্বী হৈ নিজে কিবা অনুষ্ঠানটা হয়তো খুলিব পাৰিছে বা আমাৰ পোল্ট্রি ম্যানেজমেন্ট যেটো আছে এন্টারপ্রেনারশিপ ডেভেলপমেন্ট তাৰ ওপৰতো গৈ নিজে গৈ ব্যৱসায় কৰিব পাৰিছে গতিকে সেইখিনিও আমি লগে লগে আগবঢ়াই নিব লাগিব তেতিয়াহে আমি ইয়াৰ পৰা গৈ ভৱিষ্যত জীৱনত স্বাৱলম্বী হ'ব পাৰিম আৰু নিজকে প্ৰতিষ্ঠা কৰিব পাৰিম বৰ বিশেষ মই নকওঁ মূল কথাকেইটা তোমালোকক উদ্দেশ্যে ক'লোঁ আশাৰ কিছু কথাখিনি মনত ৰাখি নিজে ভৱিষ্যত জীৱনৰ কাৰণে আগবাঢ়িবা আৰু শেষত তোমালোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি মোৰ যি চমু বক্তব্য সেইখিনি সামৰণি মাৰিছোঁ আজি ধন্যবাদ।